Hi everyone, welcome back to my YouTube channel. Our education education channel another video. How can I support them? Nice to bondu how call. Today to our hikok nijukti hog ba. Assam direct recruitment. Jito our sabhi azar post. Yar logre health hot. Eno ko koi police hot, forest guard hot. Bohut kini post. Today to itia main mahat nijukti dia hoga. Ekhara main dina hoyto nijukti diba. Itia main problem to hall overlapping or problem to ahi call. Karon overlapping humpar ke. সরকারে কি সিদ্ধান্ত লৈছে সেই সম্পর্কে এটা আপনাদের আজি কনফার্ম নিউজ পাই যাব প্রথমতে আপনাদের নিউজটি মই শুনাই আছো আমার মুখ্যমন্ত্রীর মুখৰ পৰা এনে হব কোনোবা আইএস লড়া ওভারলেপিং তো এনে হব কোনোবা আইএস লড়া এসিএস পালে এসিএস লড়া আইএস পালে সব পরীক্ষাতে ওভারলেপিং হয় আকো পরীক্ষা এটা আপনি এটা কোনোবা জনা এসিএস পাইছে হি আইএস পাব ওভারলেপিং তো হবই গতিকে হেতু আকো হৈ থাকিব ইন্টারভিউ প্রত্যেক দুমাহ তিনি মাহৰ মূৰত ইণ্টাৰভিউ চলি থাকিলেহে ল'ৰাবিলাকে ভাল পাই থাকিব বৰ্ষপুটিৰ এটাই কাম হ'ব যে আমি চাকৰিখিনি দিম অভাৰলেপিংটো এনেও হ'ব কোনোবা আইএছ লৈ নিউজটো আপোনালোকে গমেই পালে চাওক অভাৰলেপিং হ'লেও তাৰ মানে পোষ্ট ওলাই থাকিব ইণ্টাৰভিউবোৰ হৈ থাকিব যদি এনেকুৱা হৈ থাকে কোনো প্ৰব্লেম নহয় কাৰণ আমাৰ যিখিনি কেণ্ডিডেট আছে তেওঁলোকে ইণ্টাৰভিউ দি থাকিব পাৰিব বেলেগ বেলেগ পোষ্টৰ এগেইনষ্টত আৰু যদি এনেকুৱা নহয় মানে ৰিক্ৰুটমেণ্টটো হৈ যোৱাৰ পিছত যদি এটা বহুত দীঘলীয়া গেপ হৈ যায় মানে ওৱান ইয়াৰ এক বছৰমান যদি কোনো ধৰণৰ নিযুক্তি দিয়া নহয় তেনেহ'লে তেতিয়া আকৌ অকণমান প্ৰব্লেম হৈ যাব গতিকে নিযুক্তি দিয়াৰ পিছতো যাতে বেলেগ বেলেগ চাকৰিবোৰত এডভাৰ্টাইজমেণ্ট প্ৰকাশ পায় তাৰ কাৰণে আমি সকলোৱে এইটো কথাত লাগি থাকিব লাগিব আৰু লগতে আমাৰ কিছুমান পোষ্ট এতিয়াও ওলাবলৈ বাকী আছে যেনে আমাৰ এ পি ডি চি এলৰ পোষ্টখিনিও ওলাব বাকী আছে গতিকে তেনেকুৱাকৈ বিভিন্ন ধৰণৰ পোষ্ট ওলাব বাকী আছে গতিকে এইখিনি নিযুক্তি দিয়াৰ পিছত বাকী যিখিনি দিব লগা আছে সেইখিনিও দি দিব হয়তো আৰু ইয়াৰ লগতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ মই ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ যিখিনি মেৰিট লিষ্ট আছে 25 মে'ত হয়তো প্ৰকাশ পাব ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টখন বৰ্তমান ইয়াত কোনো ধৰণৰ আপডেট অহা নাই বাৰু 25 মে'ৰ ভিতৰত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টখন প্ৰকাশ পাব আৰু এইটো বহুত বহুত ভাল খবৰ সকলোৰে কাৰণে কাৰণ এইকেইদিন বাৰু বন্ধই আছে ঈদৰ কাৰণে কিবাকিবি বন্ধ আছে অফিচিয়েলিয়ে বন্ধ আছে গতিকে বাকী নেক্সট প্ৰচেছবোৰ কিছুমান আৰম্ভণি হৈছে আৰু কিছুমান আৰম্ভণি হোৱা নাই মানে আপোনালোকৰ মেৰিট লিষ্ট প্ৰথম প্ৰভিজনেল মেৰিট লিষ্টখন ইতিমধ্যে তেওঁলোকৰ মানে তেওঁলোকৰ হৈছেই কিন্তু তেওঁলোকে ডিক্লেয়াৰ কৰা নাই কাৰণ যিহেতু আমাৰ কিছুমান বেলেগ বেলেগ ৰিক্ৰুটমেণ্ট এতিয়াও বাকী আছে গতিকে আটাইবোৰ যাতে মে' মাহত গোটেইখিনি ক্লিয়াৰ কৰিব পাৰে তাৰ কাৰণে সকলোৱে অপেক্ষা কৰি আছে শিক্ষা বিভাগে হওক বা বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ মানুহে হওক গতিকে ভিডিঅ'টো এইখিনিয়ে আছিল বাৰু নেক্সট কিবা জনাই থাকিম বাৰু সকলোৱে শ্বেয়াৰ কৰি দিয়ক চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ প্ৰেছ কৰি ৰাখিব ধন্যবাদ থেংক ইউ